কেনে আঠু নে আঠু মাংস সাফা থাকা শুনকস মই কি এনেকা আঠু খাই থাকিব লাগিছে অ গোটেই জীৱন আঠু গেলি নাযাব মই কি কৰিম এতিয়া উঠিবলৈ পাৰ্মিশ্যনটো দি দিয়কচোন মই পাৰ্মিশ্যন দিব নালাগে ছাৰক আগতে চৰি কৈ আহি যা এতিয়া উঠিব পাৰিছে অ এই মা সময় এনেই আঠু খাই আছো মই ভাল হৈ যাম মোৰ কাৰণে আপুনি নাকানিব চা হৈ যাম মই সদায় গৈছো বা পানী গিলাচোন নথৈ সিহঁতে খাবলৈ যাচোন পানী গিলাচন খাবলৈ চা নহয় অ আচ্ছা কথা গুৰি কৰবাত মানে সেইকাৰণে মোকো দাদা ইমান ফাই ফাই মাৰিছে ঐ ল'ৰা তই অকণমান আগবাঢ়ি যাচোন কি হ'ব অ সৈটোৱে গৈ আজি মাদাৰেই কৰি দিব গাঁওবুঢ়াটো কি দৰকাৰত আহিছিলে বা এইগিলাচ পানী হে ইমান লেতেৰাকে মানুহে পানী আনে নিলু ছিঙিব লাগে কথা শুনাচোন তুমি জানা নাই লেতেৰা পানী খালে যে মানুহৰ বেমাৰ হয় আপোনাৰ খংটো কি বংশগত নেকি নিজৰ বুলি আপোনাৰ যিটো খং মোকো দাদা একেই দেখিলো নিজৰ খঙাল বংশৰ না আপোনালোক আমি খানদানী বংশৰ মানুহ হয় মানে খানদানী খঙাল বংশৰ আচ্ছা আপোনালোকৰ দেউতা বায়ে নাছিল না বায়ে নাছিলে দেউতাই মানে কেতিয়াবা দুৰ্বাসামনি অভিনয় কৰিছিল নেকি আপুনি জনাত মানে অভিনয় কৰিলে কেতিয়াবা বংশত সেই খংটো থাকি যায় ন নিজৰ দেখা নাই দাড়িকেডাল কিমান দীঘল হৈছে বোলো কাটি দি চাওঁ দাড়ি জেগাত যদি গৰুৱে খোৱা ঘাঁহ গুজিছে পেলাই লৈ মই কোখন দি চুকি দিব পাৰিছো অকণমান হয় নেকি বহুত টেষ্টি পাবি যা মানুহে চাফা হ'ল ঘামুচি চাফা
হৈছে পানী চাফা হৈছে আকৌ মানুহো চাফা হৈছে এইডাল কি পাউডাৰ আছে হে অ' মাদা দোকানত পাইছে মানৱতা বোলা বস্তু নাইকিয়া হৈছে মানুহবিলাকৰ আপুনি বোলে শৰ্মাদাক দম দিবলৈ গৈছিলে হয় সঁচা নে সঁচা ভাগৱতৰ শপত খাই ক'ব পাৰিব পাব আকৌ ভাগৱতৰ মিছা শপত খালে তেজ বমি কৰি মৰিব নিজৰ নহয় মানুহজনলৈ বেয়া লাগিল পিতনে নিদিলো বেয়া লাগি নিদিলে নে পিতন খাওঁ বুলি নিদিলে ভণ্টি কি হ'ল চাহফলা বচো ৰাম কি হ'ল এইবাৰ আকৌ কি হবলৈ মন কৰিছো জানা না বাইলো কি খেলি মেলি আছে ছোৱালী আৰু মেডামৰ মাজত কিনো একেটা কথাকে পেঘিনিয়াই থাকে অনবৰত আৰে পেনিয়াই থাকিব লাগিব তো কেছটো ওলাব লাগিব নহয় উলিয়াই যদি উলিয়াই কওক ছোৱালীজনী ধৰি নানে কেলে আপোনালোকে আনিম আনে যদি আনকে যাওক এই কাগজ এটা কলম এটা দিছোন মোক কাগজ কলম আকৌ কেলে লাগে প্লেনিং কৰিব লাগিব তো ছোৱালী প্লেনিং কৰি ধৰিছোন দি দি চাবি দেই ছাগলী বলি দিবি হেৰ পূজাই গল দেখোন কেতিয়ানো মানুহে ছাগলী বলি দিয়ে নে অঁ দিম হেৰ তই বলি দিবলগীয়া হল কিয় মংগলৰ কাৰণে উন্নতিৰ কাৰণে এনেকে তাৰ ঘৰত বহি থাকোতে মংগল হব উন্নতি হব হেৰ যি বা চিকিউৰিটি গাৰ্ডৰ চাকৰি এটা পালি ডিউটিলে নেযাওঁ ফাং ফুং ভণ্টিও ডিউটিত ফাং ফুং কৰাৰ কথা নকবি দে মোৰ কৰ্মৰ দৰে কথা নকবি ডিউটিত মই পুৰা চিৰিয়াছ ৰহ আজিয়ে তোক মই প্ৰমাণ কৰি দিম মই ডিউটিত মই কিমান চিৰিয়াছ ছাৰে নিজ মুখেৰে ক'ব যা ছাৰে নেখেদিলেহে ৰক্ষা কোনো শান্তি নাই মানে ইচ্ছব পা আৰু ইমান টেকেলিমূয়া পেটৰ মানুহ কিয় আঁকিছে আপুনি বুজা নাই এইটো হল ছোৱালী ধৰা প্লেনিং এনেকে মানুহ আঁকি ফুৰিলে ছোৱালী ধৰা প্লেনিং হয় এই শুন শুন কৈ আছো মই কৈ আছো এইটো হল ৰাস্তা আগে আগে এই ছোৱালীটো যাই আছে তাৰ পিছে পিছে তই তোৰ পিছতহে মই গৈ আছো কি কৈ আছে আপুনি গৈ আছো তোৰ পিছে পিছে গৈ আছো নহয় না তই আৰু মই মানে এই তইজনী কোন আৰে তই মই অ অকলে মই আপোনাৰ লগত যাম আৰে যাব লাগিব তো গৰজ পৰিছে মোৰ আৰু চাওঁ আৰু কি আপুনি মোক এনেকে টেকেলি মই আগে আহিব আৰে আই বাই লো আই বাই লো ইমান বেয়া আগে আঁকি দেখোঁ আহিছে ৰাজীৱ গান্ধীক ছোৱালী এটাই বম দি মাৰা নাছিল শুনক আপুনি ৰাজীৱ গান্ধী নহয় ছোৱালীজনী সন্ত্ৰাসবাদীও নহয় নামাৰে আপুনি কায়ো হেল্প নকৰে চবে হেল্পলেছ এই
খানাক ৰেডি কৰা মই গৈ আছো স্যার খুমাব পাৰো নে মই আহিলে দেখোন খুদিছা আৰু কিয় সৰি স্যার অ কি কথা ক'ব আছিলে অ স্যার মানে এটা আলোচনা কৰিব এখানে আহিছিলো কিহৰ আলোচনা মানে স্যার কথাটো হ'ল কইব নালাগে থিয় হৈ ক সৰি স্যার মানে মই আলোচনা বুলি ক'লে বহি দিব মন যায় কথা হোৱা নাই তো মোৰ বৰমাই আহি পালি দেখা নাই দেখছো কিয় সুধিছে এ ভদ্ৰ মানুহৰ কাম আৰু এইবিলাক মই তাৰমানে অভদ্ৰ এ মই এনেকুৱা কোৱা নাই নহয় আচলতে তোৰ লগত মোৰ এটা গোপন কথা আছে আচোন কি পৰাপুৰুষৰ লগত এতিয়া মই গোপন কথা পাতিবলৈ যাম চিচি কি যে পাপ কথা কিছুমান কয় নহয় মানে চাওঁ এইটোৰ মানে কিয় চিচি কলাগে কি পাপ লগা কথা ক'লো মই মানে কথাটো হ'ল মানে এই হেৰি এই মানে ঘূৰাই পকাই ক'ব নালাগে কথাটো দুটা পইণ্ট ক মানে আপুনি মোক সামান্য ভিডিঅ' এটা কৰি দিব লাগে কিহৰ ভিডিঅ' মানে চাই ভণ্টিক দেখুৱাব লাগে ভিডিঅ'টো কিহৰ আমাৰ ভণ্টিজনীয়ে কয় মই বোলে ডিউটিত ফাং ফুং কৰো তোক সুধি আছো ভিডিঅ'টো কিহৰ অ অ মানে ভিডিঅ'টোত আপুনি ক'ব লাগে যে মই ডিউটিত ফাং ফুং নকৰো তাম চেনচিটিভ হৈ ডিউটি কৰো আপুনি তাৰপিছত মানে ভিডিঅ'টো মই ভণ্টিক দেখাম দিবলৈ চাৰ কি কথা তই মোক বচাব লাগে চাকৰিৰ পৰা মই আইজিপি নে ডিজিপি আপোনাক চাকৰিৰ পৰা বচাবলে নহয় তই তাৰ মানে মোৰ লগত অপাৰেশ্যনত যাবি কি অপাৰেশ্যন বেহাৰবাৰী আউটপোষ্ট বেহাৰবাৰী ইহে বসুদা ডিউটি আজিকালি বাথৰুমৰ সন্মুখতে দিয়া হ'ল নেকি নন্সেন্স চেৰা বুলিয়া মই বাথৰুমত ডিউটি দিওঁ নেকি কথা কবাইছি নহয় দিবও পাৰে কাৰণ কি আজিকালি য'ত ত'ত চেকিং হৈ আছে ন কোনোবাই বোলে বাথৰুমলৈ যাওঁতে হেলমেট পিন্ধি যোৱা নাই কোনোবাই পলিউশ্যন নিয়া নাই কোনোবাই বোলে ইঞ্চুৰেঞ্চ নিয়া নাই কোনোবাই বোলে আৰ চি নিয়া নাই হ'ব পাৰে পটোৱা কথা কয় বসুদা এইখিনিতে কথা আষাৰ মন কৰিব দেই অ গোটেইখিনি হিচাপ কৰি দি আছে আপুনি অলপ চাই ল'ব হ'ব দিয়ক আমি এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰো স্যার কিহৰ ভিডিঅ' জানো আপুনি যে দিব আছে অ স্যার কওক স্যার এইফালে চাই ক'ব স্যার স্যার এইফালে চাই ক'ব এই ওলাচোন ওলা ওলা কি কৰে স্যার ময়ে শিকো ওলা মাথা খাব আছে ঘনে ঘনে বাথরুমৰ ভিতৰত কি মুৰা কৰিব সোমাই থাকি এ ডায়েবেটিছ চাইপেটিছে হল না কি এ আই তৰা তৰা এই তৰা এইসব মানে কি এটা ফালি থাকে এ বাথরুমৰ ভিতৰত ইমান দেৰি কি কৰি আছে আপোনাৰ কি অসুবিধা হ'ল অসুবিধা হোৱা নাই কথাটো পাতো মই পৰাপুৰুষৰ লগত একো কথা পাতিবলৈ নাই আৰে মোৰ চাকৰিৰ কথা আছে বচাই দিলা মই কি হ'লনো অ অ পাতো বল কথাটো কি কথা তই মোক বচাব লাগে চাকৰিৰ পৰা মই আইজিপি নে ডিজিপি আপোনাক চাকৰিৰ পৰা বচাবলে নহয় তই তাৰ মানে মোৰ লগত অপাৰেশ্যনত যাবি কি অপাৰেশ্যন এই মেডামৰ নিচিনা চেম টু চেম ছোৱালী এটাক ধৰিব লাগে মেডামে মোক অৰ্ডাৰ দিছি আপোনাক অৰ্ডাৰ দিছে আপুনি যাওক মই কিয় যাম নহয় তই তাৰ মানে মোক হেল্প কৰিব লাগে পৰাপুৰুষক মই একো হেল্প কৰাত নাই
ই খুব বেশি বকা হৈছে সদায় সদায় পরপরক নিজৰ পৰক কৈ থাকে তোমালোকৰ ফেমিলিৰ কোনোবা ছোৱালী কোনোবা লৰা হৰণ কৰিছে নে কিয় এনে সুধিছো কোৱাচোন নাই নিয়া আজি বোলে ৰিচেপশ্যনিষ্টৰ ইণ্টাৰভিউ আছে অঁ আছে